বজাৰত মূল্যবৃদ্ধিৰ জুই সরকারের টাস্ক ফোর্স আছে এসি রুমত হুই হাক পাচলি চাউল ডাইলৰ পৰা গৃহ নিৰ্মাণৰ সকলো সামগ্ৰীৰ জুই চাই দাম মূল্যবৃদ্ধিত হাহাকাৰ ৰাজ্যবাসীৰ ডাবল সেঞ্চুৰি কোবালে হাক পাচলিৰ দামে মূৰে কপালে হাত দি আধাতে বজাৰ সামৰিছে সাধাৰণ জনতাই প্ৰত্যেকটো সামগ্ৰীৰ দাম কিয় বৃদ্ধি পাইছে এই কথা নাজানে চৰকাৰী বৰমুৰিয়াই একাংশ অসাধু ব্যৱসায়ীয়ে বৃদ্ধি কৰিছে দাম সংশ্লিষ্ট বিভাগৰ গুৰুত্বহীনতাৰ পূৰ্ণ সুযোগ লৈছে নেকি ৰাজ্যৰ অসাধু ব্যৱসায়ীয়ে কাৰণ নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ অবাধাৰত ঘটিছে দাম বৃদ্ধি দালি চাউল আটা মিঠাতেলৰ মূল্যই অভিলেখ সৃষ্টি কৰাৰ দিশে আগবাঢ়িছে সমান্তৰালকৈ বজাৰত পিঁয়াজৰ দাম বৃদ্ধি পাইছে 80 টকালৈ তেনেদৰে শাক পাচলিৰ বজাৰতো একেই পৰিস্থিতি বজাৰত প্ৰতি কেজি ভেন্দিৰ মূল্য 70ৰ পৰা 80 টকা প্ৰতি কিলো বিলাহীৰ মূল্য 80ৰ পৰা 100 টকা ফুলকবিৰ মূল্যও হ'লগৈ 160 টকা 20 অক্টোবৰত পামহিৰ বজাৰত সামগ্ৰীৰ দাম চাওক এইখন সামগ্ৰীৰ দামৰ তালিকা আনফালে ৰাজ্যৰ ৰাজধানী গুৱাহাটীত এতিয়া বজাৰ কৰিবলৈ গৈ আধাতে বজাৰ সামৰি ঘৰলৈ ঘূৰি আহিব লগা হৈছে সৰ্বসাধাৰণ সমান্তৰালকৈ ৰাজ্যৰ কেইখনমান বজাৰত পাচলিৰ দাম এনেধৰণৰ খাৰুপেটীয়াৰ সৰ্ববৃহৎ বালুগাঁও বজাৰত কি দামত বিক্ৰী হৈছে পাচলি চাওক বৰপেটা বজাৰতো প্ৰতিটো পাচলিৰ মূল্য 80ৰ পৰা 100 টকা জখলাবন্ধাৰ সাপ্তাহিক বজাৰত প্ৰতি কিলো পিঁয়াজৰ মূল্য 70 টকা 50 টকা প্ৰতি কিলো আলুৰ মূল্য প্ৰতি কিলো নহৰুৰ দাম 320 টকা অধিকাংশ শাক পাচলিৰ মূল্য 60ৰ ওপৰতে দাম বাঢ়িছে মানে এইটো খেতিত বস্তু নাই দাম বেছি আমদানি কম মাল নাই মাল দাম বেছি যিকোনো সবজি মানে কি 60 টাকা 70 টাকার উপর পাইকারি হোলসেল প্রায় সবজি 100 টাকার উপরে 100 টাকার উপর বিক্রি করে বলা হুম মানে মাল নহার কানে ক্রাইসিস মালর ক্রাইসিস ক্রাইসিস সবজি নাই বাজার সবজি নাই কম দিকে 80 টাকা টিয়র 60 টাকা বেগেন 100 টাকা ফুল 120 টাকা কেজি কুয়ার 40 টাকা গাজর 160 বান্ধাকপি হল 50 পটল 80 টাকা লেচরা 80 টাকা কেজি বিলাহী 60 টাকা গুৰেশ্বৰ বজাৰ বিশ্বনাথ বজাৰতো একেই অৱস্থা অন্য নহ'লেও মূল্যবৃদ্ধিটো ৰোধ কৰাত চৰকাৰ ব্যৰ্থ হোৱা যেন অনুমান হৈছে কম মানে আমাৰ নিচিনা মানুহ হেৰি কৰিব টান হৈছে কিনি মেলি খাবলৈ টান হৈছে মানে বস্তু কিনিব নোৱাৰা হৈছে ৰাইজে ইয়াতে ডাবলৰ ডাবল মানে এইটো মানে কিবা যিকোনো চব্জি কিনিব গ'লে 100 টকাৰ ওপৰত ঐ 100 টকাৰ ওপৰত মানে গতিকে চৰকাৰে এটা ৰেট বান্ধিব লাগে মোৰ হিচাপত আনহাতে এফালে পথাৰতে উৎপাদন হ্ৰাস পোৱাৰ বাবে মূল্য বৃদ্ধি আৰু আনফালে ভোটৰ ওপৰত দানহ পৰা দি আৰক্ষী MBIক দিব লাগিব প্ৰতিখন ট্ৰাকৰ পইচা যিগিলা গাড়ীৰ পৰা মাল আহি আছে এইগিলা গাড়ীৰ পৰা MBIয়ে ধৰে পুলিচে ধৰে কিমান লয় MBIয়ে ধৰে তো 20,000 30,000 আর পুলিশ দলে 4-5 লিখিনি এরি দে আমি আমার মালবিলাক আইছে বালগাঁওয়ের পরা মালবিলাক আইছে অরুণাচলের পরা তার অরুণাচলের পরা বালগাঁও আহতে 12 টাকা কিলোতে গাড়ি বেড়া এনেদরে বজারক জুই লাগি থাকার পাছতো বজার পরিদর্শনের সময় নাই বিভাগীয় কর্তৃপক্ষর যোগান মন্ত্রীর ব্যর্থতার বাবে রাজ্যত বৃদ্ধি পাইছে গেলামালের সামগ্রীর দাম মুঠর উপর মূল্য বৃদ্ধি রোধ করিব নোৱাৰা পর্যায় পাইছেগৈ রাজ্যত ইফালে সাধাৰণ জনতাৰ মূৰত মাধমাৰ সোধাই চলিত অক্টোবৰ মাহতে দুবাৰকৈ বৃদ্ধি কৰিলে পেট্ৰলৰ দাম 11 অক্টোবৰত পেট্ৰলৰ দাম 1.1 টকা বৃদ্ধি তাৰ পিছতো দুৰ্গোৎসৱৰ আনন্দ উল্লাসৰ মাজত ৰাজ্যবাসী মতলীয়া হৈ থাকোঁতেই 13 অক্টোবৰৰ নিশা পুনৰ বৃদ্ধি কৰিলে 0.13 টকাকৈ পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ বাবেও ৰাজ্যৰ অভাৱনীয়ভাৱে সকলো সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে আন্তঃৰাষ্ট্ৰীয় বজাৰত টকাৰ মূল্য নিম্নগামী হোৱাৰ বাবে দেশত ভয়াৱহ হাৰত ঘটিছে মুদ্ৰাস্ফীতি যাৰ পৰিপ্ৰেক্ষিতত ইন্ধনৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যই আকাশ চুইছেগৈ তাৰ মাজতে ৰাজ্যৰ মূল্যবৃদ্ধিক লৈ দল সংগঠন বা বিৰোধীয়ে যিমানেই প্ৰতিবাদ নকৰক চৰকাৰে কেৰেপ নকৰে সেয়ে দৈনিক মূল্যবৃদ্ধি হৈ থকাৰ পিছতো লোৱা নাই কোনো ব্যৱস্থা বৰষুণৰ কাৰণে এবাৰ চব্জিৰ দাম বেছি বৰ্তমান কি ৰেট আছে বৰ্তমান ফুলকবি আছে আপোনাৰ 70 টকা আৰু বন্ধাকবি আছে 20-25 জিকা আছে 50 পানীলাও আপোনাৰ 30-35 পানীলাও হৈ দিয়ে আপোনাৰ 30-40 আৰু বেগেনা আছে আপোনাৰ 50-55
এনেদৰে এতিয়া অসমৰ বজাৰ নিয়ন্ত্ৰণহীন হৈ পৰাৰ পাছতো কোনো গুৰুত্ব নাই চৰকাৰ প্ৰশাসনৰ। কেতিয়া জাননী জাৰি কৰিব জিলা আয়ুক্তই? নিজে নিজৰ জিলাৰ বজাৰ নিয়ন্ত্ৰণত নামিব, সেয়া আজি লাখটকীয়া প্ৰশ্ন। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।